তো নেক্সট এটা ভিডিওলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু বহুত দিন ভিডিঅ' দিব পৰা নাই, কিবা কিবি কামত মানে ভিডিঅ' হৈ আছোঁ। গুৱাহাটীত আছে, গুৱাহাটীত মোৰ ছেকেণ্ডটো ব্লগ হ'ব আৰু ইয়াৰ মানে এনে নেক্সট মানে ভাল ভাল ভিডিঅ' মানে আনি থাকিম। কাৰণ মই মানে ফ্ৰী হৈ গ'লোঁ গাইছ, ইবাৰৰ পৰা ফ্ৰী, ভাল মানে এটা জবো কৰিছোঁ। তো এটা মানে জবৰ কাৰণে মানে গুৱাহাটীত আহিছোঁ, আইটিয়ে দেখা পাইছে। তো সেইবাবে মানে গুৱাহাটীত আহিছোঁ, এটা নতুন কাম বিচাৰি, যিহেতু ঘৰত থাকিতো এনেই লাভেই নাই, সেইকাৰণে মানে কাম কৰোঁ অলপ, কাম কৰি গুৱাহাটীত থাকি ভাল ভাল ভিডিঅ' দি থাকিম। তো এনেকৈ মানে চলিম বুলি ভাবিছোঁ। তো আপোনালোকে ছাপোৰ্ট কৰক, মানে ভিডিঅ' দি থাকিব লাগিব দিয়ক গাইছ। মোৰ মানে ডিউটিত আজি ফাৰ্ষ্ট ডে, তো আজিৰ পৰা ষ্টাৰ্ট হৈ গ'ল মোৰ নিউজ জব, আৰু লগতে ইউটিউব চুকো মানে টাইম দিম কিন্তু। সেইটোৱে এতিয়া বলক ফেঞ্চি বজাৰ তাক কি উঠে ৰকচোন চাওক। সেই লাখন মানে যতো বতৰ কিন্তু দিছি দে গাইছ, লাইফটোত কিন্তু জ্বালা পাই আছোঁ বৰ্তমান। তো বৰ্তমান ফেঞ্চি বজাৰ যোৱাৰ আগত কিবা কিবি অলপ ক্লিপ লৈছোঁ, এখনি চাই ডাইৰেক্ট আমি ফেঞ্চি বজাৰ যাওঁ। অলপমান নৰ্মেল টাইপত ভিডিঅ'গুলা নামি দিছোঁ, কিছুমানে নৰ্মেলকৈ ভিডিঅ' দি আছে, তো আমিও নৰ্মেলকৈ দি কিনে মানে ভাল ভাল কণ্টেণ্টো দিম, নৰ্মেল কণ্টেণ্টো দিম, সেনেকৈ আগবাঢ়ি। হাই মেম, অকণমান ৰখি দিবচোন, পঢ়ি আছে নেকি, পঢ়ি আছে নেকি? আৰু পিনে চাওক মোৰ লগত কোন আছে, এইজন বাবু আছে, হাই বুলি দি দিয়া। কি নাম তোমাৰ? চাওক আয়ুষৰ, আয়ুষৰ লগত আছোঁ বৰ্তমান মই। আৰু আয়ুষ ভাই, সেইকেইটা কি হয়? ব্ৰহ্মপুত্ৰৰ পাৰত আৰু ডাইৰেক্ট ফেঞ্চি বজাৰৰ পৰা কিবা কিবি উঠাব লাগিব। তো গাইজ আহি পালো ব্ৰহ্মপুত্ৰৰ পাৰ, আৰু এইপিনে আপোনালোকে চাব পাৰে পানী চানী শুকাই কিনে ব্ৰহ্মপুত্ৰ একদম শুকাই গৈছে। তোৰ ভিতৰত মানে কিবা কিবি ড্ৰেছ আছে, মানে আনবক্সিং কৰোঁ বুলি ভাবিছিলোঁ, এই জেগাখিনি লেতেৰাই বাদ দিয়ক গাইজ। এতিয়া মানে আমি ডাইৰেক্ট যাই আছোঁ ফেঞ্চি বজাৰ, ফেঞ্চি বজাৰত কিবা কিবি বজাৰ আছে, তো বজাৰখিনি কৰিলোঁ। আৰু মানে চাওক মাছ তো মই এইখিনি, আৰু এইপিনে ডাইৰেক্ট ফেঞ্চি বজাৰ। তো আহি পালোঁ গাইজ ডাইৰেক্ট ফেঞ্চি বজাৰ, আৰু ইয়াতে মানে কিবা কিবি মানে জোতা ল'ম বুলি ভাবিছোঁ। তো জোতা বিচাৰি আছোঁ কম কম দামত, মানে বহুত বেছি পইচা নাই, কম বাজেটত জোতা যদি পাওঁ জোতা লৈ যাব লাগিব, আৰু লগতে এটা মানে গৰম কাপোৰ কিবা নিব লাগিব, জেকেট টেকেট। তো এখন দোকান আছোঁ ৰ'বচোন গাইজ, ইয়াতে কিবা এটা জোতা জোতা পালে ভাল আছিল। সেই আপিৰ বোলে সন্মান চন্মান শেষ কৰি দিব গাইজ, কিবা আপিৰ দোকানক লৈছে, মানে মাৰ খাব লাগিব ইয়াত ধৰি। এই লেংৰে লেংৰে চাচোঁ চা ইয়াৰ, মানে এই লেংৰা চেংৰা লৈছোঁ গোটেই জোতো জোতো কৰিম আৰু। তো আহি পালোঁ গাইজ ডাইৰেক্ট জোতাৰ দোকান, এইপিনে চাওক ল'ৰাৰ জোতা দেখা পাইছোঁ, মানে গাইজ জোতা একদম লংৰ। ইউটিউবাৰ আছোঁ কিন্তু কম দামত দিব লাগিব, ইউটিউবাৰ আছোঁ প্ৰমোশ্যন মাৰিছোঁ, এনে প্ৰমোশ্যন মানে ভাল গাইজ গাইজ জোতা একদম লংৰ গাইজ। এনে ফেঞ্চি বজাৰ আহিছোঁ, অলপ কমৰ চং বুলি আহিছোঁ, এই পাঁচশৰ তলত খায়ো নাহে। এই বাপ ৰে বাপ, ইমান দাম বস্তু ভাল গাইজ। এই মানুহ চাচোঁ মানুহ চা ফেঞ্চিত, মানে চাওক কিবা চাই আছে। তো গাইজ জোতা চালোঁ, এনেকৈ বহুতে বেছি জোতা আছে, তো এইযোৰ জোতা ফিক্স কৰি দিছোঁ। আপোনালোকে কেনেকুৱা লাগিছে কমেণ্ট কৰি কিনে জনাই দিব। আৰু এইপিনে দাদা আছে, তো কেনেকুৱা দাদা? ভাল ভাল না? তো জোতা কিনা এনেকৈ হৈ গ'ল, আৰু বৰ্তমান এটা মানে গৰম কিবা এটা মানে জেকেট টেকেট কিনিব লাগিছিল বা সেই জেকেটটো চাওঁ কাটিত আছোঁ না, অলপমান কিবা কিবি অলপ ভালকৈ থাকিব লাগিব না, চাফা হয় মানুহটো। গাঁৱত থাকিলে বোলে জিংকাই আছোঁ, জিংকাই পেটলং মিলি কিবা পিন্ধি ধৰোঁ। এই গুৱাহাটীততো গাইজ ষ্টেণ্ডাৰ্ড আপে, তো গুৱাহাটীততো গাই এনেকৈ ঘূৰিব নোৱাৰে, আপি বোলে হাজাৰ হ'লেও। এনেহ'লে গাইজ এটা গৰম কাপোৰ কিনিব লাগিল না, কিবা এটা জেকেট টেকেট। তো এখন দোকান আহিছোঁ ইয়াৰ দাদাৰ দোকানত, ফাইনেলি এইটো কিনি ল'লোঁ। এনেকৈ কেনে লাগছে আপোনালোকে জানাব, এই বস্তুটো মুঠতে মানে চাজছি না। এই গাইজ বাজাৰ, ফাইনেলি গাইজ এইটো কিনি ল'লোঁ, আপোনালোকৰ কেনে লাগছে জানাব, ভাল লাগছে না নাই? আৰু দামটো গাইজ, দামটো এই দাদাই ল'লে 500 টকা লৈ ল'লে এইটোত। এই চাওঁ পুৰা দেখাই দেখাই মজা একদম, ভাল লাগছে, কিবা এটা ভাল লাগছে কিন্তু বস্তুটো। তো এনেকৈ বাজাৰ চাজাৰ অলপমান কিবা কিবি কৰবা আহিছিলোঁ ফেঞ্চি বজাৰত, ফাইনেলি ছাকচেছফুলি বাজাৰ হৈ গ'ল, এইপিনে কিবা কিবি আছে। তো দাদা খবৰ কেনেকুৱা, ঘৰ ক'ত আপোনাৰ? নলবাৰী। নলবাৰী, আপোনাৰো আছে? আপোনাক দেখাইছোঁ দেখাইছোঁ, আপুনি উঠি গৈছে পুৰা, উঠিলে আপোনাৰ পুৰা লাখ লাখ মানুহে দেখা পাব, লাখ লাখ গাইজ। হা গাইজ মোৰ 20টা ভিউজ আহে, লাখ লাখ মানুহে দেখা পাব। আৰু এই বেগটো আপোনালোকে গম পাইছে কিহৰ বেগ, এইটো বেগত মানে ভৰ্তি কৰি ল'লোঁ আমাৰ বাজাৰ, আৰু এতিয়া ঘৰ যাব লাগে পতাব। তো বাজাৰ চাজাৰ কৰা হৈ গ'ল, এতিয়া মানে ঘৰ যাব লাগে, বহুত বেছি সময় হ'ল। ঘৰ মানে কি আৰু, ৰুমত যাব লাগে, ৰুমত যাই কিনে অলপমান ফ্ৰেছ চেছ হ'ব লাগে, ভাত চাত খাব লাগে। বাপ ৰে বাপ গাইজ, ইমান দাম গাইজ বস্তুৰ, হা ফেঞ্চি বজাৰত আছোঁ, অলপ সস্তাত তই বস্তাত ধৰণ খুজিছিলোঁ। এই নৰা গাইজ নৰা, 500 এইটোত লৈছি, 500 টকা দিব পাৰি গাইছ। হা এইপিনে এনেকৈ লৈ ল'লোঁ অলপমান কাঁচা চব্জি, অ' চৰি চৰি ফল মূল কিবা কিবি, তই এইটো মানে খাই দিম দিয়ক গাইছ, এইটোত অলপ এনাৰ্জি আছে।